এটা গুরুত্বপূর্ণ খবর ধুবুরীত ভয়ঙ্কর না দুর্ঘটনা সংঘটিত হয়েছে কাউনবাড়ী সমীপবর্তী সাধুর বজার টিপকাই নদীর অঘটন দুখন যন্ত্রচালিত নাওয়ার মাজত মুখামুখি সংঘর্ষ এই দুর্ঘটনাত পাঁচগৰাকী কণমানি নিরুদ্দেশ হয়ে পড়েছে লগতে ২০গৰাকী বিবাহ যাত্রী গুরুতরভাবে আহত হয়েছে গুরুতরভাবে আহত কেইগৰাকীক চিকিৎসালয়ত ভর্তি করা হয়েছে নাওখনত কিমানজন যাত্রী আছিল এতিয়াও পোহরলৈ অহা নাই ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে উদ্ধার অভিযান অব্যাহত রাখিছে ইয়া ধুবুরীর খবর ভয়ঙ্কর না দুর্ঘটনা সংঘটিত হয়েছে তাত নিশার অন্ধকারত এই নাও দুর্ঘটনা সংঘটিত হয় কাউনবাড়ী সমীপবর্তী সাধুর বজার টিপকাই নদীত এই অঘটন দুখন যন্ত্রচালিত নাওয়ার মাজত মুখামুখি সংঘর্ষ হয় এই দুর্ঘটনাত পাঁচগৰাকী কণমানি নিরুদ্দেশ হয়ে আছে লগতে ২০গৰাকী বিবাহ যাত্রী গুরুতরভাবে আহত হয়েছে আর গুরুতরভাবে আহত কেইগৰাকীক চিকিৎসালয়ত ভর্তি করা হয়েছে নাওখনত কিমানজন যাত্রী আছিল এতিয়াও জানিব পৰা হোৱা নাই ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে উদ্ধার অভিযান অব্যাহত রাখিছে বিয়া খাবলৈ যোৱাৰ কাৰণে এটা ভাইটালি চেলো গৈছিল আৰু পাছফালৰ পৰা মানে উজানি এটা চেল দুটা চেলো বান্ধি বাৰ বান্ধি ৰলাৰ এটা লৈ আহিছিল ৰলাৰ লৈ অহাৰ সময়ত এই ভাইটালি নাওটো তেখেতলৈ খুন্দা মাৰি তেখেতৰ নাওটো ডুবি গৈছিল ২০ থেকে ২৫ মানুহমান আছিল এতিয়া অনুমানিক হিচাপে মই জানো যে তিনিজন বা চাৰিজন এনেকুৱা ভাৱ আছে চাৰিজন দুনিখনে এক্সট্ৰা বাৰু আমাৰ আটানি সাংবাদিক শাহজাহান আলী আছে ফোন লাইনত শাহজাহান আৰু কি কি তথ্য আছে আপোনালোকৰ প্ৰাঞ্জল ধুবুৰীৰ বীৰসিঙত কিন্তু ভয়ংকৰ এক নাও দুৰ্ঘটনা সংঘটিত হৈছে নিশাৰ ভাগত দেখা গৈছে যে বিয়া কৰিবলৈ যাওঁতে কিন্তু ধুবুৰীৰ যি বীৰসিং যি জৰুৱা আছে এই জৰুৱাত কিন্তু মাছ নদীত কিন্তু দেখা গৈছে যে দুটাকৈ নাও কিন্তু সংঘৰ্ষ হোৱাৰ ফলত কিন্তু নাও ইতিমধ্যে দুৰ্ঘটনা হৈছে ইতিমধ্যে প্ৰায় চাৰি পাঁচজনকৈ সৰু সৰু কণ মানি কিন্তু আহত হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে হস্পিটেলত সিহঁতক ততাতৈয়াকৈ ভৰ্তি কৰা পৰিলক্ষিত হৈছে জানিব পৰা মতে এছ ডি আৰ বাহিনী উপস্থিত হৈ কিন্তু ঘটনাস্থলীত তদন্ত ইতিমধ্যে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে ইতিমধ্যে গৰিপুৰ আৰক্ষী তথা বন্দিয়ানা যে আৰক্ষী দল আছে আৰক্ষী দল ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে নাওখনত যে কিমানজন মানুহ আছিলে ইতিমধ্যেও কিন্তু জানিব পৰা নাই প্ৰাঞ্জল নিশ্চয় শাহজাহান এই মুহূৰ্তত অভিযান চলি আছে হয় প্ৰাঞ্জল নিশ্চিতকৈ ক'ব লাগিব বৰ্তমানলৈকে যি গৰিপুৰ আৰক্ষী তথা বন্দিয়ানা আৰক্ষী তাতে উপস্থিত হৈছে উপস্থিত হোৱা তথা স্থানীয় ৰাইজসকলৰ উপস্থিতিত কিন্তু দেখা গৈছে যে এতিয়ালৈকে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে কিয়নো দুটাকৈ নাৱত কিন্তু সংঘৰ্ষ হোৱাৰ ফলত এনেদৰে এনে ডাঙৰ দুৰ্ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে দেখা গৈছে যে বীৰসিং জৰুৱা যি আছিলে নাৰালৈ পৰা সেই নাওখন গৈছিলে বিয়া কৰিবলৈ আৰু বিয়া কৰিবলৈ যাওঁতে এনে ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে প্ৰাঞ্জল ধন্যবাদ শাহজাহান দীপাবলী।